নিশাৰ আবেগত দুচকুত নাই অলপো টোপনি। তোমাৰ ভাৱনাই কিয় জানো সমস্ত পৰিৱেশ দুখেৰে জৰ্জৰিত কৰি তোলে। ভাল পোৱাৰ স্বাৰ্থত মোৰ জীৱন আশাৰ ৰেঙনিৰে ধন ধৰা অযুত সপোনবোৰ তোমাৰ নামতে উৎসৰ্গিত কৰিলো। আজি সৰ্বস্ব তোমাৰ আগত ব্যক্ত কৰিছো। তুমি শুনিবা বুলি মোৰ বিনম্ৰ আহ্বান। কিবা ভুল কৰিছো যদি মাফ কৰি দিবা। তোমাক নিজতকৈ ভাল পাওঁ বাবেইতো হয়তো সেইবোৰ ধৰো। বেছি ভাল পাওঁ কাৰণেতো অভিমানবোৰ কৰোঁ। সেই অভিমানবোৰেই যে তোমাৰ খং উঠে মই আজি উপলব্ধি কৰিব পাৰিছো। আজি এদিন দুদিনকৈ তিনিদিনেই পাৰ হ'ল। কেনেদৰে মোৰ অবিহনে তুমি পাৰ কৰিছা দিন ৰাতিবোৰ। মোৰ লগত কটোৱা সময়বোৰে তোমাক আমনি কৰা নাইনে যেনেদৰে আজি মোক কৰিছে। আজি অনুমান কৰিব পাৰিছো তোমাৰ অবিহনে মই এপলো জীয়াই থাকিব নোৱাৰো। মোৰ অন্তৰাত্মা, মোৰ আবেগ, মোৰ স্বাভিমান আজি তুমি মাথো মই হৈ পৰিছো তোমাৰ জীৱনৰ চিৰদিনৰ বাবে ছাঁৰ দৰে।